মানে আমি মানুহকেইটাই যেনিবা চিয়া মুই কেনে মানুহ কিবা কিবি এটা কিনি বিকি আনি খুৱাইছোঁ। এই কুকুৰটো আজি মই ৰাখিব পাৰে খেৱা ঘৰত ৰাখিছোঁ। তিন চাৰিদিন হ'ল, পাঁচদিন হৈ গ'ল, সি মানে তাক মই খেৱা ঘৰত থাকিব দিছোঁ, জেগা নাই। এইবিলাক গৰু ছাগলী বিলাই, কুকুৰ বিলাই, ভেকুলী বিলাই, কোনো জীৱ জন্তুৰ ইয়াৰ উপায় নাই। ইমান দুৰ্দশাৰ মাজত যে আমি এইখন চৰকাৰৰ মাজত জীয়াই আছোঁ, গতিকে এইটো মহোদয়ে বিচাৰ কৰক।